এনেকৈ 3.7 ভোল্ট লিথিয়াম বেটাৰীৰ সহায়ত আপোনালোকে জ্বলাব পাৰিব AC 220 ভোল্টৰ লাইট। হেল্ল' ফ্ৰেণ্ড, স্বাগতম জনাইছোঁ আজিৰ নতুন এইটো ভিডিঅ'লৈ। আজি আপোনালোকক দেখুৱাম 3.7 ভোল্ট লিথিয়াম বেটাৰীৰ সহায়ত এটা কেনেকৈ কনভাৰ্টাৰ বনাব। এই কনভাৰ্টাৰৰ সহায়ত AC 220 ভোল্টেজৰ 5 ওৱাটৰ লাইট ডাইৰেক্ট জ্বলাব পাৰে। মাত্ৰ দুটা কম্পোনেণ্ট লাগিব আজিৰ ভিডিঅ'ত। এটা হ'ল TIP41C ট্ৰানজিস্টৰ, আৰু আনটো হ'ল মোবাইল ফোনৰ চাৰ্জাৰত থকা ট্ৰান্সফৰ্মাৰ। এই দুটা কম্পোনেণ্টৰ সহায়ত আপোনালোকে আজি বনাব পাৰে DC 3.7 ভোল্ট বেটাৰীৰ পৰা AC 220 ভোল্ট কাৰেণ্ট। এনেকুৱা ধৰণৰ ইলেক্ট্ৰনিক্স ৰিলেটেড ভিডিঅ' পাবলৈ মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব। লগতে ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিব, আৰু কোনো ধৰণৰ বুজাত অসুবিধা হ'লে অথবা কোনো অভিযোগ থাকিলে কমেণ্ট কৰি মোক জনাব। এই প্ৰজেক্ট বনাবলৈ কি কম্পোনেণ্ট লাগিব চাওক। এনেকুৱা 6 পিনৰ এটা ট্ৰান্সফৰ্মাৰ লাগিব। এনেকুৱা ট্ৰান্সফৰ্মাৰ আপোনালোকে পুৰণি যিকোনো মোবাইল ফোনৰ চাৰ্জাৰতে পাই যাব। ইয়াৰ পিছত লাগিব TIP41C ট্ৰানজিস্টৰ এটা, যিটো আপোনালোকে অনলাইন অথবা ইলেক্ট্ৰনিক্স দোকানৰ পৰা কিনিব পাৰে। 120 ওমৰ ৰেজিষ্টৰ এটা লাগিব। মোৰ ওচৰত 120 ওমৰ ৰেজিষ্টৰ নাছিল কাৰণে 10 ওমৰ দুটা আৰু 100 ওমৰ এটা ৰেজিষ্টৰ চিৰিজ কৰি এনেকৈ বনাই লৈছোঁ। মনত ৰাখিব 120 কিলো ওম নহয়, 120 ওম খালি ৰেজিষ্টৰ লাগিব। এতিয়া ট্ৰান্সফৰ্মাৰটোত চেক কৰি ল'ম, কাৰণ মই পুৰণি চাৰ্জাৰৰ পৰা এইটো খুলিছোঁ। পৰীক্ষা কৰিব লাগিব এইটো ভাল আছে না বেয়া আছে। সেইকাৰণে মাল্টিমিটাৰটো প্ৰথমে কণ্টিনিউটি মোডত ছেট কৰি লওক এনেকৈ। তাৰপিছত ইয়াৰ কয়েলৰ পিন আউট কেইটা ছাইডত দিয়া আছে চাওক। এতিয়া মাল্টিমিটাৰটো কয়েলৰ 1 আৰু 2 নম্বৰ পিনত এনেকৈ ধৰাৰ পিছত ছাউণ্ড কৰিছে মানে ঠিকেই আছে, ইয়াত কোনো ধৰণৰ চিঙা নাই। একেদৰে 5 আৰু 6 নম্বৰ পিন চেক কৰি আছোঁ, ইয়াতেও ছাউণ্ড কৰিছে। এতিয়া ট্ৰান্সফৰ্মাৰৰ 3 আৰু 4 নম্বৰ পিনত এনেকৈ মাল্টিমিটাৰ লগোৱাৰ পিছত চাওক ছাউণ্ড কৰিছে, মানে ঠিকেই আছে। মোৰ তিনিওটা ৱেণ্ডিং ঠিকেই আছে, তাৰমানে ট্ৰান্সফৰ্মাৰটো ভাল। সেইকাৰণে ৱেণ্ডিং কেইটাত এনেকৈ ধৰাৰ লগে লগে ছাউণ্ড কৰিছে। TIP41Cৰ প্ৰথমটো পিন হ'ল বেছ পিন, মাজৰটো কালেক্টৰ আৰু শেষৰটো পিন হ'ল ইমিটাৰ পিন। এতিয়া ট্ৰান্সফৰ্মাৰটো 1 নম্বৰ পিনৰ লগত ট্ৰানজিস্টৰৰ মাজৰটো পিন অৰ্থাৎ কালেক্টৰ পিনটো সোল্ডাৰিং কৰি দিম। এতিয়া ট্ৰান্সফৰ্মাৰটোৰ 2 আৰু 3 নম্বৰ পিনত 120 ওমৰ ৰেজিষ্টৰ এনেকৈ লগাই দিম। এটুকুৰা তাৰৰ সহায়ত ট্ৰান্সফৰ্মাৰৰ 4 নম্বৰ পিনৰ পৰা ট্ৰানজিস্টৰৰ প্ৰথমটো পিন অৰ্থাৎ বেছ পিন শ্বৰ্ট কৰি অৰ্থাৎ একেলগ কৰি দিম। AC লাইট আপোনালোকে চলাব সেই তারটো ক'ত লগাব চাওক। ট্ৰান্সফৰ্মাৰৰ 5 আৰু 6 নম্বৰ পিনত এনেকুৱা AC লাইটৰ হোল্ডাৰৰ পৰা তার দুটা লগাই দিলেই হ'ব। ট্ৰান্সফৰ্মাৰৰ 5 আৰু 6 নম্বৰ পিনত AC আউটপুটৰ তার দুটা লগাব লাগিব। মোৰ আউটপুটৰ তার দুটা লগোৱা হৈ গ'ল। এতিয়া চাওক বেটাৰী ইনপুট ক'ত কৰিব। এইটো হ'ল 3.7 ভোল্ট লিথিয়াম বেটাৰী। আপোনালোকে ইচ্ছা কৰিলে মোবাইলৰ 3.7 ভোল্টৰ যিটো বেটাৰী থাকে সেইটো ইউজ কৰিব পাৰিব ইনপুট দিবলৈ। বেটাৰীৰ পজিটিভটো লাগিব ট্ৰান্সফৰ্মাৰৰ 2 নম্বৰ পিন য'ত ৰেজিষ্টৰ লাগিছে। বেটাৰীৰ নিগেটিভটো লাগিব ট্ৰানজিস্টৰৰ বাকী থকা শেষৰটো পিন অৰ্থাৎ ইমিটাৰ পিনত। যিটো TIP41C ট্ৰানজিস্টৰ আছে এইটো যেতিয়া ৰানিং অৱস্থাত থাকিব বহুত গৰম হ'ব, সেইকাৰণে
ইয়াতে মই এটা এলইডিৰ হিট সিং ব্যৱহাৰ কৰি আছোঁ। এইটো হ'ল AC 220 ভোল্টৰ 5 ওয়াটৰ এটা LED বাল্ব। আপোনালোকে কিন্তু 5 ওয়াটৰ বেছি ইউজ কৰিব নোৱাৰিব। 5 ওয়াটে লিমিট ইয়াৰ, তাৰ তলত যিকোনো বাল্ব লগালেহে কাম কৰিব। 5 ওয়াটৰ ওপৰত লগালে এইটোত কাম নকৰে। বাল্বটো হোল্ডাৰত লগাই টেষ্ট কৰিম। এতিয়া মোৰ সকলোখিনি হৈছে। বেটাৰটো লগালেই এইটো কাম কৰিব। চাওক মই বেটাৰটো লগাই দিছোঁ, লগে লগে বাল্বটো জ্বলিছে। এইটো ইউজ কৰাৰ সময়ত আপোনালোকে দুটা কথা লক্ষ্য ৰাখিব। আপোনালোকে যদি অধিক সময় এইটো ইউজ কৰিব বিচাৰে তেনেহ'লে এই এলুমিনিয়ামৰ হিট সিংটো অলপ ভাল চাই দিব লাগিব, ডাঙৰ চাই, যাতে এইটো গৰম হৈ নষ্ট হৈ নাযায়। আৰু দ্বিতীয় কথা হ'ল ট্ৰান্সফৰ্মাৰৰ আউটপুটৰ যিটো পিন আছে 5 আৰু 6 নম্বৰ পিন, এই দুটাত যাতে হাত নালাগে। হাত লাগিলে ইলেক্ট্ৰিক শ্বক লাগিব পাৰে। এনেকৈ আপোনালোকে 3.7 ভোল্টৰ পৰা AC 220 ভোল্ট বনাব পাৰে। এইটো ফেক ভিডিঅ' নহয়, ৰিয়েল ভিডিঅ' হয়। মই ঘৰতে আগতে বনাই তাৰপিছতে ভিডিঅ' কৰোঁ। কানেকশ্যন ডায়েগ্ৰামটো চাওক। প্ৰথমে ট্ৰান্সফৰ্মাৰটোৰ 2 আৰু 3 নম্বৰ পিনত 120 ওহমৰ ৰেজিষ্টৰ লগাই দিব। এতিয়া ট্ৰানজিষ্টৰটো মাজৰটো পিন অৰ্থাৎ কালেক্টৰ পিনৰ পৰা ট্ৰান্সফৰ্মাৰৰ 1 নম্বৰ পিনত কানেকশ্যন কৰি দিব। ট্ৰান্সফৰ্মাৰৰ 4 নম্বৰ পিনটো ট্ৰানজিষ্টৰৰ প্ৰথমটো পিন অৰ্থাৎ বেছ পিনত সোল্ডাৰিং কৰি দিব। এতিয়া ট্ৰান্সফৰ্মাৰৰ আউটপুট পিন 5 আৰু 6 নম্বৰ এইটো লোডত লগাই দিব। বেটাৰীৰ পজিটিভ নিগেটিভ ক'ত ইন কৰিব চাওক। বেটাৰীৰ নিগেটিভ তাৰটো ট্ৰানজিষ্টৰৰ শেষৰটো পিন অৰ্থাৎ ইমিটাৰ পিনত সোল্ডাৰিং কৰি দিব। আৰু বেটাৰীৰ পজিটিভ তাৰটো সুইচৰ সৈতে ট্ৰান্সফৰ্মাৰৰ 2 নম্বৰ পিন য'ত ৰেজিষ্টৰ লাগিছে তাত লগাই দিব। এইটো হ'ল ফাইনেল ডায়েগ্ৰাম। স্ক্ৰীনশ্বট মাৰি ৰাখিব পাৰে, প্ৰজেক্ট কৰাৰ সময়ত চাই কৰিব পাৰিব। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে আপোনাক ধন্যবাদ।